Russia loy brihot ostro bhandar preron korise Uttor Korea. Russia aru Uttor Korea etia bondhutto barise aru yar majote ei gurutor obhijog utthapon korise Dokkhin Korea. Dokkhin Korear protirokkhar murobbi gorakie eta gurutor obhijog anise je jua eta bosor bhitorote Russia loy Uttor Korea orthat Uttor Korear ekonayok Kim Jong Une Bautor Korea, Hamokrik Rupe, G. Ostror Jugan Russia Loi, Hia Borhaise, Aru Pry Had Hazarta Bakos, Hompun Ostro Hostore Hora, Had Hazarta Bakos, Russia Loi Peron Kurise, Aru G. Ostro Hostro, Russia, Ukraine or Upper Solitokai Gute to Dot, Russia Bebohar Kurise, Obijo, Dokkhin Korea, Gurutor Shin Won Sik, Tiao Huse. Dokkhin Korea, protirokkhar murobbi goraki. Teo ekhon hongbad melot, jothesto gurutor obhijog anile, Uttor Korear uporot. Obhijog ei dhoronor, je Uttor Korea, Ukrainot, Russia ji akromon korise, ba Russia ji dhorone hongorkho obhyahoto rakhise, juddho obhyahoto rakhise. Ei gutei prokriyatut, Uttor Korear sompurno somorthon ostro hostrore, Russia labh korise. Dokkhin Korea aru Japane olopote ji gurutor obhijog utthapon korile je Uttor Korea Uttor Korear pub prantor pine thoka ji hagoriyo onsol he hagoro tat bhukini hehutiya koi ostro hostror porikha nirikha korise keba tao ba keba baro short range ballistic missile or porikha nirikha bur Uttor Korea kori ase asolote Uttor Korea nijor ostrore ba ostro porikhonere e porikha nirikha burere gute biswor agot nijor eta hokti prodorshonor chesta obhyahot rakise hehotiya koi tenuka bohu ostro missile ityadi ityadir porikha nirikha bur kori ase aru kori thakie ek prokar je nijor hokti nijor hatot ostro bhandar kiman ase kya dekhaboloi chesta kori ase aru tar majote Dokkhin Korea, orthat Uttor Korea khotru dekh hisabe gonno kora Dokkhin Korea ji Dokkhin Korea Amerikar sompurno somorthon labh kora ekhon dekh Dokkhin Korea jothesto khini gurutor obhijog utthapon korise je etia ei brihot ostro bhandar jugan dhorar ji prokriya kheya soli ase obhyahoto ase bigoto eta bosore আসলতে কিম জং উনৰ উত্তৰ কোৰিয়াৰ ওপৰত আমেৰিকাৰ পৰা আৰম্ভ কৰি বিভিন্ন দেশে প্ৰতিবন্ধকতা আৰোপ কৰি থৈছে আৰু এই প্ৰতিবন্ধকতাৰ পৰিপ্ৰেক্ষিতত একেবাৰে সম্পূৰ্ণ অকলহৰিয়াখন দেখৰ এখন অকলহৰিয়া দেখ হৈ পৰিছে উত্তৰ কোৰিয়া কিন্তু জি সৰসা এই ধৰণৰ যে ৰাছিয়াই 2022ত আৰম্ভণিতে জি ধৰণে ইউক্ৰেনৰ ওপৰত আক্ৰমণ কৰিলে সেই গুটেই আক্ৰমণৰ সময়ছোৱাখিনিতে সকলোৰে দৃষ্টি তাত নিবদ্ধ হৈ থকাৰ সময়ছোৱাখিনিতে উত্তৰ কোৰিয়াই নিজৰ অস্ত্ৰৰ পৰীক্ষা নিৰীক্ষাবোৰ খুব তীব্ৰ গতিত আগবঢ়াই লৈ গৈছে আৰু এক প্ৰকাৰ মস্কোৰ হৈতে বন্ধুত্ব বঢ়াই গৈ আছে উত্তৰ কোৰিয়াই আমেৰিকা বা দক্ষিণ কোৰিয়াই পূৰ্বৰে পৰা বহু এই ধৰণৰ অভিযোগ উত্থাপন কৰি আহিছে যে ৰাছিয়া ইউক্ৰেইনৰ জিবৰ অস্ত্ৰ ভাণ্ডাৰ ব্যৱহাৰ কৰিছে আৰ্টিলৰী শেল মিছাইল বা আন আন সামগ্ৰীবোৰ অস্ত্ৰ হস্তৰ এইবোৰ বহুতেই উত্তৰ কোৰিয়াৰ ফালৰ পৰা যোগান ধৰা অস্ত্ৰ আৰু হেহতিয়া কয় যত ছেপ্টেম্বৰ মাহত কিম জং উন আৰু ভ্লাডিমিৰ পুতিনৰ বৈঠকও হৈ গৈছে কিন্তু ইয়াৰ বিনিময়ত এই যে উত্তৰ কোৰিয়াই ৰাছিয়াক 7000 ডাঙৰ ডাঙৰ বাকচ অস্ত্ৰ হস্তৰে ভৰা কন্টেইনাৰ যোগান ধৰিছে ইয়াৰ আৰত উত্তৰ কোৰিয়াৰ কি লাভ হৈছে এই প্ৰশ্ন যদি মনলৈ আহিছে দক্ষিণ কোৰিয়াই দাবী কৰা মতে সম্ভৱত খুব বেয়া কৈ তাত খাদ্যৰ নাটনি আৰু সেই খাদ্য ৰাছিয়াৰ পৰা দেখখনে লাভ কৰিছে লগতে অর্থনৈতিক কিছু সাহায্য লাভ কৰাৰ পৰা হয়তো সামৰিক বা মিলিটৰী এইড কিছু উত্তৰ কোৰিয়া ৰাছিয়াৰ পৰা লাভ কৰিছে ইয়াৰ বিনিময়ত অলপতে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে এখন লিমোজিন এখন বিশেষ বাহন এখন কিম জং উনক উপহাৰ দিছিল যথেষ্ট সংবাদ শিৰোনামো দখল কৰিছিল এই গুটেই উপহাৰৰ বিষয়টোৱে আৰু দক্ষিণ কোৰিয়াৰ প্ৰতিৰক্ষা মুৰব্বী গৰাকীয়ে এবাৰ দাবী কৰিছে যে পূৰ্বতে যদিওবা জাহাজেৰে উত্তৰ কোৰিয়াই ৰাছিয়ালৈ অস্ত্ৰ ভাণ্ডাৰ পঠিয়াইছিলে হেহুতিয়াকৈ ৰেল ব্যৱস্থা ব্যৱহাৰ কৰিছে এই ক্ষেত্ৰত সৰসা ইধৰণেও চলিছে যে এই অস্ত্ৰৰ বিনিময়ত ৰাছিয়াৰ পৰা জি ইন্ধন খেয়া লাভ কৰিছে উত্তৰ কোৰিয়াই যিহেতু উত্তৰ কোৰিয়াৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰতিবন্ধকতা আৰোপ কৰি থোৱা আছে আৰু এই ইন্ধনৰ নাটনিৰ পৰিপ্ৰেক্ষিততে বিশেষকৈ নিজৰ সামৰিক শক্তি বৰ্তাই ৰখা ট্ৰেইনিং আদি গোটেই বিষয়বোৰত উত্তৰ কোৰিয়াই ইন্ধনৰ নাটনিৰ সন্মুখীন হৈছে এই নাটনি দূৰ কৰিবলৈ ৰাছিয়াৰ সমৰ্থন উত্তৰ কোৰিয়াই কৰবাত লাভ কৰিছে নেকি সেয়াহে প্ৰসংগ
হেহতিয়াকৈ উত্তৰ কোৰিয়াই ৰাছিয়াৰ কাক চাপি এক প্ৰকাৰ জেনে কথাটো প্ৰতিপন্ন কৰিবলৈ বিচাৰিছে যে সম্পূৰ্ণকৈ আমেৰিকা আদি দেশে পশ্চিমীয়া দেশে তেওঁলোকক একাখৰীয়া কৰিলেও তেওঁলোকৰ বেলেগ বন্ধু আছে তেওঁলোকৰ শক্তি আন দেশৰ সৈতে মিলি তেওঁলোক শক্তিধৰ এতিয়া হৈ আছে যি নহওক হেহতিয়াকৈ উত্তৰ কোৰিয়াই বহুপুৰ মিছাইল আদি ক্ষেপণাস্ত্ৰৰ বিভিন্ন ধৰণৰ অস্ত্ৰ-শস্ত্ৰৰ প্ৰদৰ্শন কৰিছে পৰীক্ষা কৰিছে আৰু ইয়াৰ জৰিয়তে নিজৰ শক্তি যে আছে এতিয়াও সেইখিনি দেখুৱাই দিবলৈ বিচাৰিছে বিশ্বক কিন্তু তাৰ মাজতে দক্ষিণ কোৰিয়াৰ এই অভিযোগো খুব গুৰুতৰ হিচাপে বিবেচিত হৈছে আমেৰিকাই নিশ্চয় নিবিচাৰে যে ৰাছিয়া আৰু উত্তৰ কোৰিয়াৰ মাজত এই ধৰণৰ বন্ধুত্ব আৰু ভাল হৈ গৈ থাকক আৰু ৰাছিয়াক যি ধৰণে সমালোচনা আমেৰিকাই কৰি আহিছে ইউক্ৰেইনৰ যুদ্ধৰ কথাখিনি যি ধৰণে গোটেই বিশ্বজুৰি সংবাদ শিৰোনাম দখল কৰা এটা বিষয় এই বন্ধুত্বটো কিন্তু আমেৰিকাই নিশ্চয়কৈ নিবিচাৰিব তাৰ মাজতে এই বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উত্তৰ কোৰিয়াই ৰাছিয়াক যোগান ধৰা বিষয়টো খুব গুৰুত্ব সহকাৰে লৈছে বিভিন্ন দেশে বিশেষকৈ আমেৰিকাই শেহতীয়াকৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতিয়ে পুনৰ নিৰ্বাচনৰ জয় হোৱাৰ পিছতে কিম জং উনে শুভেচ্ছাও তেওঁলৈ জ্ঞাপন কৰিছে অৰ্থাৎ দুয়োখন দেশৰ মাজত বন্ধুত্ব দিনক দিনে আৰু ভাল হৈ গৈ আছে